নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ৰাইটিং ফেভাৰলৈ আৰু জানো আহক 17 আগষ্ট অৰ্থাৎ আজিৰ দিনটোৰ বিশেষত্বৰ বিষয়ে। 1761 চনৰ আজিৰ দিনটোতেই ইংৰাজ ধৰ্মযাজক উইলিয়াম কেৰীৰ জন্ম হৈছিল। 1932 চনৰ আজিৰ দিনটোতে নবেল বঁটা বিজয়ী ভাৰতীয় মূলৰ সাহিত্যিক V.S. নাইপলৰ জন্ম হৈছিল। 1942 চনৰ আজিৰ দিনটোতে অসমৰ এগৰাকী গায়ক, সুৰকাৰ আৰু গীতিকাৰ খগেন মহন্তৰ জন্ম হৈছিল। 1960 চনৰ আজিৰ দিনটোতে অসমীয়া সাহিত্য জগতৰ এগৰাকী কবি, ঔপন্যাসিক আৰু সাহিত্য একাডেমী বঁটা বিজয়ী লেখিকা মাকামৰ স্ৰষ্টা ডক্টৰ ৰীতা চৌধুৰীৰ জন্ম হৈছিল। তদুপৰি আজি ইণ্ডোনেছিয়াৰ স্বাধীনতা দিৱস। আজি গেবনৰো স্বাধীনতা দিৱস। 1960 চনৰ আজিৰ দিনটোতেই আফ্ৰিকাৰ দেশ গেবনে স্বাধীনতা লাভ কৰিছিল। গতিকে এয়াই আছিল আজিৰ দিনটোৰ বিশেষত্ব। ধন্যবাদ।